যোৱাকালি মই বঙাইগাঁও জিলাত আছিলোঁ। কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ সীমা নিৰ্ধাৰণৰ কাৰণে বিভিন্ন দল আৰু সংগঠনসমূহৰ লগত আমি এখন সভাত অংশগ্ৰহণ কৰিছিলোঁ। আজিৰ পৰা কেইদিনমানৰ আগতে গুৱাহাটীত এখন সভাত আমাৰ কোচ ৰাজবংশী সম্প্ৰদায়ৰ সংগঠনসমূহে আমাক অনুৰোধ কৰিছিল যে যদি আমি 50%তকৈ বেছি থকা গাঁওহে কোচ ৰাজবংশী গাঁওহে আমি কমতাপুৰ এটনমাছ কাউন্সিলৰ অন্তৰ্ভুক্ত কৰোঁ, তেতিয়াহ'লে যথেষ্টখিনি কোচ ৰাজবংশী মানুহ বঞ্চিত হ'ব। আৰু আমাৰো এটা নিয়ম আছিলে, আমাৰ যিহেতু আইনখনৰ নিয়মটোৱে এইটো যে আমি যদি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত কোনোবা এখন গাঁও যদি অন্তৰ্ভুক্ত কৰিব লাগে বা কৰোঁ, সেই গাঁওখনত 50%তকৈ ওপৰত কোচ ৰাজবংশী সম্প্ৰদায়ৰ মানুহ থাকিব লাগিব। কিন্তু মই আকৌ কৈছোঁ, আমাৰ কোচ ৰাজবংশী সম্প্ৰদায়ৰ বিভিন্ন দল সংগঠনসমূহে আমাক অনুৰোধ কৰিছিল যে এই ব্যৱস্থাটো এটা পুনৰ বিবেচনা কৰিব লাগে যাতে তেখেতলোকৰ মানুহখিনি ডিপ্ৰাইভ নহয়। তেতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত আমি তেখেতলোকক এটা কথা ক'লোঁ যে যদি তেখেতলোকে এই অঞ্চলৰ কমতাপুৰ অঞ্চলৰ অন্য সম্প্ৰদায়ৰ লোকসকলক যদি আলোচনাত মিলিত হৈ বুজাব পাৰে যে তেওঁলোকৰ গাঁওসমূহো কমতাপুৰ এটনমাছ কাউন্সিলত সোমোৱাত আপত্তি নাই, তেতিয়াহ'লে আমি চৰকাৰে কিবা এটা ব্যৱস্থা ল'ব পাৰোঁ। সেই অনুসাৰে আমাৰ ডি চি বঙাইগাঁৱে বিভিন্ন সংগঠনসমূহক দুদিন মাতিলে, কলিতাসকলৰ সংগঠনসমূহ, নাথযোগীসকলৰ সংগঠনসমূহ, সূত্ৰধৰ সম্প্ৰদায়ৰ সংগঠনসমূহ, শিডুল কাষ্ট লোকসকলৰ সংগঠনসমূহ, আমাৰ ট্ৰাইবেল লোকসকলৰ সংগঠনসমূহ, আমাৰ এই অঞ্চলত বসবাস কৰা অন্য সম্প্ৰদায় দেশীসকল, গাৰোসকল সকলোৱে আহিলে। আৰু আহি তেখেতলোকে ক'লে যে আমাৰ খিলঞ্জীয়াসকলৰ সুৰক্ষাৰ কাৰণে আমি কমতাপুৰৰ এটনমাছ কাউন্সিলত সোমাবলৈকে আমি আগ্ৰহী, কিন্তু আমাৰ এটাই চৰ্ত যে আমাৰ সুৰক্ষা মানে খিলঞ্জীয়াসকলৰ সুৰক্ষা সুৰক্ষিত হৈ থাকিব লাগে। যি কি নহওক, ডি চি মহোদয়ে দুদিন তেখেতলোকৰ লগত আলোচনা কৰিলে 26টা সংগঠনৰ লগত। মই যিহেতু ছ'চিয়েল জাষ্টিচ এণ্ড এম্পাৱাৰমেণ্ট ডিপাৰ্টমেণ্টৰ মন্ত্ৰী, গতিকে এই কামখিনি মোৰ ডিপাৰ্টমেণ্টৰ আণ্ডাৰত আহে। গতিকে ডি চি মহোদয়ে ইতিমধ্যে যদিও দুদিন তেখেতলোকৰ লগত আলোচনা কৰিলে, মই নিজে এবাৰ বিভিন্ন দল সংগঠনসমূহৰ লগত বহি তেখেতলোকেনো কি বিচাৰে সেই কথাখিনি নিজে শুনাৰ কাৰণে মই কালি বঙাইগাঁৱলৈকে আহিলোঁ। কোচ ৰাজবংশী সম্প্ৰদায়ৰ বিভিন্ন সংগঠনসমূহ তাত উপস্থিত আছিল। আক্ৰাছুৰ কেইবাটাও সংগঠন, আক্ৰাছুৰ সংগঠনসমূহ, তাৰপাছত কোচ ৰাজবংশী সন্মিলনী, সকলো তাত উপস্থিত আছিল। আৰু তাৰ বাদ দি কলিতাসকলৰ সংগঠনসমূহ, গাৰোৰ সংগঠন, বড়োসকল আৰু ট্ৰাইবেলসকলৰ সংগঠন, সকলো মিলি 26টা সংগঠন তাত উপস্থিত আছিল। সাধাৰণতে কি হয়, সাধাৰণতে যদি এটা জাতিৰ কাৰণে অসম চৰকাৰে বা ভাৰত চৰকাৰেই হওক যদি স্বায়ত্ত শাসন দিয়ে, বেলেগ জাতি, সেই বেলেগ সম্প্ৰদায়ৰ মানুহ সেই স্বায়ত্ত শাসনৰ এলেকাত সোমাব নোখোজে। সেইটো সাধাৰণতে এইটো এটা অসমত সাধাৰণ চলি থকা ঘটনা। কিন্তু নিয়মটো এনেকুৱা কৰি লওঁ যে আমি ক'ৰবাত 50% য'ত মানুহ থাকিব, ওপৰত থাকিব, যিটো সম্প্ৰদায়ক আমি স্বায়ত্ত শাসন দিওঁ, সেই গাঁওখিনি অট'মেটিকেলি সোমাব, বাকীসকল নোসোমাব। কিন্তু কালি এটা মই আচৰিতে হ'লোঁ, কাৰণ মই যোৱা দুবছৰ ধৰি সামাজিক ন্যায় আৰু সবলীকৰণ ডিপাৰ্টমেণ্টৰ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি আছোঁ, আৰু মোৰ ডিপাৰ্টমেণ্টটোৱে এই বিভিন্ন জাতি জনগোষ্ঠী, ট্ৰাইবেলসকলক বাদ দি বিভিন্ন জাতি জনগোষ্ঠীৰ এই স্বায়ত্ত শাসনেই হওক, ডেভেলপমেণ্ট কাউন্সিলেই হওক, এই গোটেইখিনি আমাৰ ডিপাৰ্টমেণ্টটোৱে চোৱা চিতা কৰে। গতিকে যোৱা দুবছৰ মই এই অনুষ্ঠানবিলাকৰ লগত বা এই সংগঠনসমূহৰ লগত প্ৰায় যোগাযোগত থাকোঁ বা মিলিত হওঁ,
আৰু বিভিন্ন কথা লৈ আলোচনা কৰোঁ। কিন্তু কালি মোৰ কাৰণে অলপ আছিলে আনএক্সপেক্টেড এক্সপেৰিয়েঞ্চ, কাৰণ এনেকৈ কোনোৱে সৌহাৰ্দ্যপূৰ্ণভাৱে কোনোৱে এটা শব্দৰ বাদানুবাদ নোহোৱাকৈ সকলোৱে একেমুখৰে কৈছিল যে আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত হ'ব খোজো বা এলেকাধীন হ'ব খোজো, লাগিলে যদি আমাৰ গাঁৱত 50% কোচৰাজবংশী সম্প্ৰদায়ৰ লোক নাই তথাপিতো আমাৰ আপত্তি নাই। মই এইকাৰণেই আজি এই কথাখিনি লাইভত ক'বলৈ আহিলো যে এনেকুৱা ঘটনা, মই আকৌ কৈছো, দুবছৰ ধৰি মই সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ মন্ত্ৰী হৈ আছো, বিভিন্ন জাতি জনগোষ্ঠীৰ লগত মই নিয়মীয়াকৈ আলোচনাত বহি থাকো, কোনোৱে এনেকৈ বেলেগৰ স্বায়ত্তশাসন বা বেলেগ এটা সম্প্ৰদায়ক দিয়া স্বায়ত্তশাসনত সোমাব নোখোজে, কিন্তু আমাৰ নামনি অসমৰ পৰিৱেশ সম্পূৰ্ণ বেলেগ, খিলঞ্জীয়াসকল একলগ হৈছে, সকলোৰে এটাই কথা যে আমাৰ ভূমিৰ অধিকাৰ থাকিব লাগে, আমাৰ অধিকাৰ থাকিব লাগে, খিলঞ্জীয়াসকল যাতে শক্তিশালী হৈ থাকিব পাৰে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বৰ অসম চৰকাৰখনে প্ৰত্যেক দিনাই এইটোৱে বিচাৰে যে খিলঞ্জীয়াসকল শক্তিশালী হওক, আমাৰ ভূমি সংৰক্ষণ হওক, আমাৰ কৃষ্টি সংৰক্ষিত হৈ থাকক, তাৰ কাৰণে আমি এইদৰে কাম কৰি আহিছো। আৰু এই আমি যে কাম কৰিবলৈ বিচাৰিছো, আমাৰ জনসাধাৰণেও এনেকৈ আমাক সমৰ্থন কৰা দেখি অত্যন্ত মই সুখী হলো। কালিৰ পৰাই মই ভাবি আছিলো এই কথাখিনি অসমৰ ৰাইজক ক'ম, আজি মই ক'বলৈ পাই অত্যন্ত সুখী হৈছো। আকৌ কৈছো, আমি সকলোৱে খিলঞ্জীয়াসকল মিলি থাকো, আমি অসমৰ কাৰণে কাম কৰো, ভৱিষ্যৎ প্ৰজন্মৰ কাৰণে কাম কৰো, সকলোৱে এই কমতাপুৰ এলেকাৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে যিটো সিদ্ধান্ত লৈছে তাক যাতে উদাহৰণ হিচাপে লয়, মই অসমবাসীক অনুৰোধ জনাইছো। ধন্যবাদ।